নমস্কাৰ। আবেলিৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই ভনিতা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ভাৰত আৰু যুক্তৰাষ্ট্ৰই দ্বিপাক্ষিক সম্পৰ্কক বিস্তৃত গোলকীয় সহযোগিতাৰ পৰ্যায়লৈ উন্নীত কৰিবলৈ সিদ্ধান্ত লৈছে। উভয় দেশৰ জনসাধাৰণৰ মাজৰ সম্পৰ্কই হৈছে এই বিশেষ সহযোগিতাৰ আধাৰ। আজি নতুন দিল্লীত আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ সৈতে যুটীয়া সংবাদমেল সম্বোধন কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে প্ৰতিৰক্ষা সহযোগিতাই ভাৰত আৰু যুক্তৰাষ্ট্ৰৰ মাজৰ ক্ৰমবৰ্ধমান কৌশলগত সহযোগিতা বৃদ্ধিক প্ৰতিফলিত কৰে। होमलैंड्स की सुरक्षा और अंतर्राष्ट्रीय अपराध से लड़ने के लिए भी सहयोग बढ़ा रहे हैं। आज होमलैंड सिक्योरिटी पर हुए निर्णय से इस सहयोग को और बल मिलेगा। आतंक के समर्थकों को जिम्मेदार ठहराने के लिए आज हमने अपने प्रयासों को और बढ़ाने का निश्चय किया है। যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে কয় যে উগ্ৰ ইছলামিক সন্ত্ৰাসবাদৰ পৰা নিজ নিজ দেশৰ নাগৰিকসকলক সুৰক্ষিত কৰিবলৈ ভাৰত আৰু আমেৰিকা প্ৰতিশ্ৰুতিবদ্ধ। উভয় দেশে প্ৰতিৰক্ষা সহযোগিতাৰ পৰিসৰ $3 বিলিয়নলৈ সম্প্ৰসাৰিত কৰিছে। ভাৰত যুক্তৰাষ্ট্ৰৰ সহযোগিতা আগতকৈ অধিক শক্তিশালী হৈ উঠিছে বুলিও তেওঁ কয়। Who operate on its soil. Together, the Prime Minister and I are revitalizing the Quad Initiative with the United States, India, Australia, and Japan. ইয়াৰ পূৰ্বে ভাৰতে যুক্তৰাষ্ট্ৰৰ সৈতে কেইবাখনো নতুন চুক্তিৰ লগতে মানসিক স্বাস্থ্য আৰু চিকিৎসা সামগ্ৰীৰ সুৰক্ষা বিষয়ক পাৰস্পৰিক বুজাপৰাৰ চুক্তিও সম্পাদন কৰে। এল এন জি ৰপ্তানিৰ বাবে এক্সন মোবিল আৰু ভাৰতীয় তেল নিগমৰ মাজতো এখন চুক্তি সম্পাদন হৈছে। ভাৰত মাৰ্কিন দ্বিপাক্ষিক বৈঠকতে 24খন ৰোমিঅ' হেলিকপ্টাৰ ক্ৰয় কৰাটো চূড়ান্ত কৰা হয়। ইয়াৰ উপৰিও বাণিজ্য তথা বিনিয়োগ, সন্ত্ৰাস প্ৰতিৰোধ, শক্তি সুৰক্ষাকে ধৰি আঞ্চলিক বিষয়সমূহৰ ওপৰতো বিস্তৃত আলোচনা হয়। ইয়াৰ পূৰ্বে আজি ৰাষ্ট্ৰপতি ভৱনৰ প্ৰাংগণত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীক আনুষ্ঠানিকভাৱে আদৰণি জনোৱা হয়। ট্ৰাম্প আৰু মেলানিয়া ট্ৰাম্পে মহাত্মা গান্ধীৰ সমাধিলৈ গৈ পুষ্পাৰ্ঘ্য নিবেদন কৰে। আজি সন্ধিয়া তেওঁ ৰাষ্ট্ৰপতি ভৱনত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক সাক্ষাৎ কৰিব। অসম চুক্তিৰ 6নম্বৰ দফা সম্পৰ্কে পৰামৰ্শ দিবলৈ গঠন কৰা কমিটিখনে আজি ব্ৰহ্মপুত্ৰ অতিথিশালাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত ইয়াৰ প্ৰতিবেদন দাখিল কৰে। অসম চৰকাৰে এতিয়া বিহিত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়লৈ এই প্ৰতিবেদন প্ৰেৰণ কৰিব। গৃহ মন্ত্ৰালয়ে প্ৰতিবেদনৰ সকলো দিশ চালি জাৰি চোৱাৰ পাছত আৱশ্যক হলে কমিটিৰ সদস্যসকলক দিল্লীলৈ আমন্ত্ৰণ জনাব। অসম চুক্তি ৰূপায়ণৰ বাবে আৱশ্যকীয় পৰামৰ্শ আগবঢ়াবলৈ কেন্দ্ৰীয় চৰকাৰে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এই কমিটিখন গঠন কৰি দিছিল। কমিটিয়ে ইয়াৰ প্ৰতিবেদনত অসমীয়াৰ সংজ্ঞা উল্লেখ কৰাৰ লগতে অসম চুক্তিৰ 6নম্বৰ দফাটো ৰূপায়ণৰ বাবে ভালেকেইটা পৰামৰ্শ আগবঢ়াইছে বুলি জানিব পৰা হৈছে। 150 পৃষ্ঠাজোৰা এই প্ৰতিবেদনত কমিটিৰ সকলো সদস্যই স্বাক্ষৰ দান কৰিছে। প্ৰতিবেদনখন অচিৰেই কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰা হ'ব। অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত এটা চিল কভাৰত তেওঁলোকে অৰ্পণ কৰিছে। সাংবিধানিক সুৰক্ষা কেনেকৈ হ'ব, সাংস্কৃতিক সুৰক্ষা কেনেকৈ হ'ব, কি কি হ'ব, আৰু এটা ক্লজ আছিলে তাত, ক্লজ 2F, তাতে কোৱা আছিলে যে আৰু অন্যান্য যদি আমি যিখিনি ধৰি দিছোঁ তাৰ বাহিৰেও যদি এইখিনি সংৰক্ষিত কৰিবৰ কাৰণে অন্যান্য দিশতো যদি দৃষ্টিপাত কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে সেইটো কেৱল পুথিগত শিক্ষাৰ মাজতে আবদ্ধ নকৰি শিক্ষাক বিকশিত ৰূপ দিয়াৰ লগতে ন ন জ্ঞান অন্বেষণৰ প্ৰয়াসেৰে অসম চৰকাৰে গ্ৰহণ কৰা মুখ্যমন্ত্ৰী জ্ঞানজ্যোতি আঁচনি 2020 আজি গুৱাহাটী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুৱে আনুষ্ঠানিকভাৱে মুকলি কৰে। এই আঁচনিৰ অধীনত ৰাজ্যৰ 18খন জিলাৰ মুঠ 1048গৰাকী ছাত্ৰ ছাত্ৰীক সাঙুৰি লোৱা হৈছে। এই শিক্ষাৰ্থীসকলক আজিৰ পৰা অহা 3দিনৰ ভিতৰত কামৰূপ জিলাৰ অন্তৰ্গত IIT, যুদ্ধ স্মাৰক, আঞ্চলিক বিজ্ঞান কেন্দ্ৰ, দীপৰ বিল, ডঃ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ, তাৰকাগৃহ আদি দেখুওৱা হ'ব। চিৰাং জিলাৰ সদৰ কাজলগাঁওস্থিত চিৰাং কৃষি বিজ্ঞান কেন্দ্ৰ তথা চিৰাং জিলা প্ৰশাসনৰ উদ্যোগত আৰু উত্তৰ লখিমপুৰ আঞ্চলিক কৃষি বিজ্ঞান কেন্দ্ৰৰ সহযোগত আজি কাজলগাঁৱত কৃষক সমাৰোহ অনুষ্ঠিত হয়। কৃষক সমাৰোহ উদ্বোধন কৰি ৰাজ্যৰ পৰ্যটন বিভাগৰ মন্ত্ৰী চন্দন ব্ৰহ্মই চৰকাৰে বিভিন্ন আঁচনিৰ অধীনত আগবঢ়োৱা সা সুবিধাবোৰ গ্ৰহণ কৰি উপাৰ্জন বৃদ্ধি কৰিবলৈ কৃষকসকলক আহ্বান জনায়। এই অনুষ্ঠানতে জিলাখনৰ শতাধিক কৃষকক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ পত্ৰ প্ৰদান কৰা হয়। চিৰাং জিলাৰ উপায়ুক্ত গৌতম তালুকদাৰে কয় যে আঁচনিখনৰ অধীনত চিৰাং জিলাত 67,500ৰো অধিক হিতাধিকাৰীয়ে সুবিধা গ্ৰহণ কৰিবলৈ সক্ষম হৈছে।
ভাৰতীয় বিমান পৰিবহণ সংস্থা এয়াৰ ইণ্ডিয়াৰ 100% স্বত্ব ক্ৰয়ৰ বাবে নিবিদা দাখিল কৰিবলৈ চৰকাৰে বান্ধি দিয়া সময়সীমা 17 মাৰ্চৰ পৰা বঢ়াই দিয়াৰ সম্ভাৱনা আছে। আগ্ৰহী ক্ৰেতাক স্বত্ব ক্ৰয়ৰ বাবে তথ্য পাতি সংগ্ৰহৰ সময় ইতিপূৰ্বে বঢ়াই দিছিল। কেন্দ্ৰীয় গৃহমন্ত্ৰী নেতৃত্বাধীন আন্তঃ মন্ত্ৰালয় কমিটীয়ে নতুন তাৰিখ সম্পৰ্কে চলিত সপ্তাহৰ ভিতৰতে সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে। ICC মহিলা T20 বিশ্বকাপৰ কালি পাৰ্থত অনুষ্ঠিত গ্ৰুপ এৰ এখন খেলত ভাৰতীয় মহিলা দলে বাংলাদেশক 18 ৰাণত পৰাজিত কৰে। জয়ৰ বাবে 143 ৰাণৰ লক্ষ্য লৈ বাংলাদেশে 20 অভাৰত 8 উইকেটৰ বিনিময়ত 124 ৰাণহে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। ভাৰতৰ হৈ পুনম যাদৱে 3টা উইকেট দখল কৰে। আনহাতে শিখা পাণ্ডে আৰু অৰুন্ধতী ৰেড্ডীয়ে 2টাকৈ উইকেট দখল কৰে। কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে কয় যে 2028 চনত অনুষ্ঠিত লছ এঞ্জেলেছত অনুষ্ঠিত হ'বলগীয়া অলিম্পিকত পদক অৰ্জনৰ শীৰ্ষ 10ৰ তালিকাত স্থান দখল কৰাৰ বাবে ভাৰতে প্ৰস্তুতি চলাইছে। আজি লেহত খেলো ইণ্ডিয়া লাডাখ শীতকালীন ক্ৰীড়া সমাৰোহ উদ্বোধন কৰি ৰিজিজুৱে কয় যে 2020 চনৰ টকিঅ' অলিম্পিকৰ বিভিন্ন শাখাৰ বাবে ইতিমধ্যে 62গৰাকী ক্ৰীড়াবিদে অৰ্হতা অৰ্জন কৰিছে আৰু মে মাহত আন কেইবাগৰাকীয়ে যোগ্যতা অৰ্জন কৰাৰ সম্ভাৱনা আছে। এইবাৰ ভাৰতে পদক অৰ্জনৰ সম্ভাৱনাযুক্ত প্ৰতিযোগীৰ বৃহৎ দল এটা অলিম্পিকলৈ প্ৰেৰণ কৰিব বুলিও তেওঁ কয়। আবেলিৰ বাতৰি ইমানতে শেষ হ'ল। আমাৰ পৰৱৰ্তী বাতৰি সন্ধিয়া 6:30 প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।